Hello and welcome back to my channel. So as you heard, 22nd October 2022 and আজি আমি গৈ আছোঁ গুজৰাটলৈ. So beginning of this month মই মোৰ ফ্ৰেণ্ডছৰ লগত গৈছিলোঁ অৰুণাচল প্ৰদেশ, য'ত লাইক টেম্পাৰেচাৰটো আছিলে মেক্সিমাম টেম্পাৰেচাৰটো আছিলে 20 ডিগ্ৰী এণ্ড লাইক মিনিমাম টেম্পাৰেচাৰটো আছিলে 7-8 মান. এণ্ড গুজৰাটৰ এতিয়া গুগলে কোৱা মতে 36 ডিগ্ৰী মেক্সিমাম টেম্পাৰেচাৰ দেখাই আছে এণ্ড 22 ডিগ্ৰী দেখাই আছে মিনিমাম টেম্পাৰেচাৰ. চ' কম্পেৰেটিভলি গুৱাহাটীৰ কম্পেৰিজন যদি কৰোঁ গৰমে হ'ব. এতিয়া তাতে গৈ গম পোৱা যাব কিমান গৰম পাওঁ. চ' এতিয়া হৈ আছে 4:17. চ' আমাৰ ফ্লাইট আছে এৰাউণ্ড 7 মানত. বাই 5 মান আমি এয়াৰপৰ্ট গৈ পালে বেছি ভাল হয় আৰু. লেটছ গ'. মই জাষ্ট চেক কৰিব আহিছোঁ কি হৈ আছে চাৰিওফালে এয়াৰপৰ্টত. অলপ দিৱালী ফিলটো আনিবলৈ অলপ লাইটিং চাইটিং কৰিছোঁ. এই দিৱালী পাছফালে এনেকুৱা কৰিছে, দেখা যায় যদি কিবা. লাষ্ট 2018 আহিছিলোঁ আৰু আজি আহিছোঁ এয়াৰপৰ্টত. এতিয়া চেকিং কৰিব গৈ আছোঁ. লাগেজ চেকিংটো কৰি লওঁ এণ্ড আফটাৰ ডেট ফ্ৰী টাইমে এৰাউণ্ড 1 hour 50 minutes মান এৰাউণ্ড ফ্ৰী টাইম আছে. চ' বৰ্ডিং পাছ লোৱা হৈ গ'ল. এতিয়া গৈ আছোঁ ছিকিউৰিটি চেকিঙৰ কাৰণে এণ্ড এইবোৰ বস্তু চাবলৈ একদম কি নতুন নতুন লাগিছে আফটাৰ চ' মেনি ডেজ. মানে এভৰি ষ্টেপ নতুন নতুন লাগি আছে. চ' ছিকিউৰিটি চেক হৈ গৈছে. এতিয়া বৰ্ডিঙৰ কাৰণে আমি যাম. এৰাউণ্ড 6:13 হৈছে এতিয়া এণ্ড আমাৰ ফ্লাইট আছে 6:50 আছে. চ' আমি এতিয়া ওলাই যাওঁ. চ' এতিয়া 6:33 হৈ আছে এণ্ড উই আৰ এবাউট টু লিভ. Bye Guwahati. Meet you after 7 days. আৰু চিকেনটো খাই লওঁ আৰু তাতে গৈতো চিকেন নাই, পূৰা ভেজ চিটি. around 3 hours 3 ঘণ্টা লাগিলে আমাৰ গুৱাহাটীৰ পৰা মুম্বাইলৈ আহি পাবলৈ. চ' আমি মুম্বাই আহি পালোঁ এৰাউণ্ড 10-15 মানত আহি পালোঁ এণ্ড আফটাৰ লেণ্ডিং এতিয়া আমি গৈ আছোঁ টাৰ্মিনেল 1লৈ. তাতে আমাৰ নেক্সট ফ্লাইট আছে এৰাউণ্ড 12:30 সেনেকুৱা মানত আছে টু আহমেদাবাদ. চ' আহমেদাবাদ গৈ পাওঁতে লাগিব এৰাউণ্ড 2 hours মান লাগিব. চ' এৰাউণ্ড 2:15 মানত আমি আহমেদাবাদ গৈ পাম. আমি গৈ আছোঁ আহমেদাবাদৰ ফ্লাইটৰ উঠিবলৈ. টু আহমেদাবাদ ফ্লাইট টু আহমেদাবাদ.
লাইক 2:15 হৈছে, লাইক 15 নহয় 50 মিনিটছ লাগিলে টোটেল কমপ্লিটলি ক'বলৈ গ'লে ফ্ৰম মুম্বাই। এণ্ড এতিয়া আমি বেগো লোৱা হৈ গ'ল অলৰেডি, গোটেই লাগেজেছখিনি লোৱা হৈ গ'ল। এণ্ড ইয়াৰ পৰা এতিয়া আমি হোটেল গৈ আছোঁ। হোটেলত গৈ কি কৰিম সেইটো এতিয়া হোটেলত গৈহে ডিচাইড কৰিম। চ' লেটছ চি। এণ্ড টেম্পাৰেচাৰটোৰ কথা ক'বলৈ গ'লে ইটছ এৰাউণ্ড 30+ আছে অবভিয়াছলি, কিয়কি প্লেনৰ পৰা ওলাই গম পাই গৈছে কিমান গৰম ইয়াতে। কেব এখন লৈ আমি এতিয়া ডাইৰেক্টলি হোটেললৈ গৈ আছোঁ। এণ্ড হোটেলত গৈ এতিয়া নেক্সট কি কৰিম ডিচাইড কৰা হ'ব। ইমিডিয়েটলি আমাৰ লাগেজেছবোৰ হোটেলত থৈ আমি 7 days ট্ৰিপৰ কাৰণে গাড়ী বুক কৰিবলৈ ওলাই আহিছোঁ। আজি এয়াৰপৰ্টৰ পৰা আহি হোটেলত সোমাই জাষ্ট কালিৰ কাৰণে গাড়ী বুক কৰিলোঁ। ত' কালি যাব লাগিব ষ্টেচু অফ ইউনিটি। এণ্ড বাকী ট্ৰিপটো যি আছে সেই গাড়ীখন লৈ আমি ট্ৰিপ কৰিব লাগিব আৰু ট্ৰেভেল সেই গাড়ীখন লৈয়ে কৰিম। চ' এতিয়া মাৰ্কেটত কি আছে মই চাবলৈ ওলাই আহিছোঁ। এণ্ড এতিয়া হৈ আছে ইভিনিং 7 PM। লেটছ চি কি দেখোঁ। এনেও দিৱালীৰ বতৰ হয়। মই এতিয়া আছোঁ অল্ড আহমেদাবাদত। এণ্ড অল্ড আহমেদাবাদখন দেখিবলৈ লাইক পাণবজাৰ পল্টন বজাৰত ঘূৰি থাকিলে যেনেকুৱা লাগিব সেনেকুৱাই লাগি আছে। এণ্ড মই এতিয়া এখন চাট তাত বা ইয়াৰে যি লোকেল ফুড হয় তাৰে দোকান বিচাৰি আছোঁ। এতিয়া পালে অলপ টেষ্ট কৰি চাওঁ ফুডছবোৰ কেনেকুৱা হয়। এতিয়া মই ফাফৰা থেপলা এইবোৰ বিচাৰি আছোঁ। এইবোৰ তাৰে দোকান মই ফটো দেখাই নাই, এখন হয় নেকি সেইটোৱে বিচাৰি ঘূৰি আছোঁ। এতিয়া কিবা এটা পালে খাম আৰু নাপালে উপায় নাই আৰু কালি পৰহিলৈ যি হয় দেখা যাব আৰু ন। আজি হয় 23rd of October 2022 এণ্ড আজি আমি গৈ আছোঁ ষ্টেচু অফ ইউনিটিটো চাবলৈ। ষ্টেচু অফ ইউনিটিটো এৰাউণ্ড 3.5 hours দূৰত আছে ফ্ৰম আহমেদাবাদ। চ' এতিয়া আমি আহমেদাবাদৰ পৰা বৰোদা আহি পাইছোঁ। বৰোদা আৰু ইয়াৰ পৰা 15 কিলোমিটাৰমান দূৰ আছে আৰু তাৰে মাজতে এটা ফুড কোৰ্ট এটা আছে, তাতে আমি এতিয়া ৰৈছোঁ অলপ দেৰি। এণ্ড ইয়াতে অলপ চাহ পানী খাই পিনে আমি এতিয়া বৰোদালৈ ওলাই দিম। মেইন এইমটোতো আমাৰ ষ্টেচু অফ ইউনিটিয়ে হয়। সেই আৰু ব্ৰেকফাষ্টটো কৰি লওঁ, বাকী দেখা যাব কি কৰোঁ। চ' ব্ৰেকফাষ্টটো এতিয়া হৈ গৈছে। এতিয়া আমি ডাইৰেক্টলি ষ্টেচু অফ ইউনিটি চাবলৈ যাম। ন' ষ্টপ ইন বিটুইন। এণ্ড বৰোদা অনলি 15 কিলোমিটাৰ্ছমান আছে। চ' লেটছ গ'। চ' আমি ষ্টেচু অফ ইউনিটিৰ কাৰ পাৰ্কিংটো পাইছোঁ। ইয়াতে আমি আমাৰ গাড়ী পাৰ্ক কৰিব লাগিব এণ্ড বাছৰ কাৰণে টিকেট কাটি আমি ভিতৰলৈ যাব লাগিব। চ' ষ্টেচু অফ ইউনিটিটো যাবলৈ হ'লে এখন বাছ ল'ব লাগিব। সেই বাছৰ খবৰ ল'বলৈ আহি আছোঁ এতিয়া। অটো আছে, অটোবোৰ 4 ঘণ্টাৰ কাৰণে 1000 rupees লয়। বাছৰ ইনফৰমেশ্যন লৈ লওঁ। মানুহ বহুত, কিন্তু আজি ছানডে বুলি চাই মষ্ট প্ৰবেবলি বহুত মানুহ। চ' এইটোৱে বাছৰ টিকেট কাউণ্টাৰ। চ' ইয়াতে প্ৰাইচেছবোৰ গম পাই লওঁ। চ' ষ্টেচু অফ ইউনিটিলৈ যোৱা টিকেট লোৱা হৈ গ'ল। চ' ষ্টেচু অফ ইউনিটিৰ অকল যদি ফুটলৈ যাওঁ তেতিয়ালৈ টিকেটৰ দাম এৰাউণ্ড 150 পাৰ হেড হয়। আৰু যদি আমি চেষ্টলৈ যাওঁ তেতিয়া 350 rupees টিকেটৰ দাম। চ' এতিয়া আমি ইয়াৰ পৰা বাছ লৈ পিনে যাব লাগিব। আৰু চেষ্টলৈ যাবলৈ টাইম শ্লট থাকে। আমাৰ টাইম শ্লটটো পৰিছে 2টা বজাৰ পৰা 4টা। চ' এতিয়ালৈ চেষ্টৰটো বুকিং কৰা নাই। তালৈকে তাত গৈ পিনেহে ডিচাইড কৰিম কি কৰোঁ। এতিয়া মোৰ লগত টিকেটকেইখন আছে এণ্ড এতিয়া মই বাছলৈ উঠিবলৈ গৈ আছোঁ। আগৰ লাইনবোৰ স্কিপ কৰি এতিয়া আমাৰ বাছখনলৈ গৈ আছোঁ। এইখন আমাৰ বাছখন ইয়াতে ৰৈ আছে। চ' লেটছ গ'। চলো। ফাইনেলি ষ্টেচু অফ ইউনিটিটো আহি পালোঁ। আমাৰ পিছপিনে আছে সেইটো ষ্টেচু অফ ইউনিটি। ত' এতিয়া তালৈকে যাম ওচৰলৈ।
লাগে ইয়াতে ছিকিউৰিটি চেকত এইবোৰ লৈ থৈ দিব চ' বেটাৰ নট টু ব্ৰিং চ' এতিয়া আমি গৈ আছোঁ এণ্ট্ৰেঞ্চৰ ফালে ৰং চাইডে আহি গৈছিলোঁ ষ্টেচু অফ ইউনিটিটো ফ'ল' কৰি এতিয়া আমি চেণ্টাৰতে যাব লাগিব য'ত এণ্ট্ৰি গেটটো আছে চ' এতিয়া তালৈকে গৈ আছোঁ চ' এইটো এণ্ট্ৰি গেটটো ইয়াতে আমি টিকেট দেখাই পিনে সোমাব লাগিব একদম ফাইনেলি ঘড়ীৰ ওচৰলৈ আহি পাইছোঁ এবাৰ এণ্ট্ৰেঞ্চলৈ গৈ লওঁ ভিতৰত মিউজিয়াম এটা আছে বোলে সেইটো চাওঁ বহুত ডাঙৰ দেই হিউজ ৰাস্তাৰ পৰা চালে একদম সৰু যেন লাগে ইমান ডাঙৰ যেন ফিলে নহয় Brazilian Christ statue too and yet a Statue of Liberty and Statue of Liberty comparison this is a Statue of Unity world's tallest 182 meter tall Spring Temple Buddha China to Japan or the USA and Russia and then Brazil চ' এইটো ষ্টেচু অফ ইউনিটিৰ জাষ্ট তলতে টিকেট কাউণ্টাৰটো ইয়াতে আমি টিকেটটো আপগ্ৰেড কৰি লৈছোঁ চ' 350 টিকেটটো হয় এটা আপগ্ৰেড কৰি পিনে এতিয়া আমি চেষ্টলৈ যাব পাৰিম চেষ্টৰ পকেট আছে তালৈকে যাব পাৰিম চ' এইটোৱে হয় ষ্টেচু অফ ইউনিটিটোৰ পকেটলৈ যোৱা এণ্ট্ৰেঞ্চ আমাৰ স্লটটো পৰিছে 2টা বজাত এতিয়া হৈ আছে 12:34 চ' 1 ঘণ্টা 1.5 আৱাৰ মান ইয়াতে স্পেণ্ড কৰিব লাগিব দেখিবতো বুকছৰ নিচিনা এইবোৰ বাট ৱালপেপাৰে হৈ চাগে দূৰৰ পৰা চালে পুৰা বুকছ টাইপ লাগে এখন ৱালপেপাৰ হয় মই লাইব্ৰেৰী বুলি ভাবিলোঁ ইমান ওচৰত অহাৰ পিছত লাগে আৰু এইটো এটা বহুত ডাঙৰ ষ্ট্ৰাকচাৰ হয় বুলি দূৰৰ পৰা চালে ইমান এটা গম নাপায় লাইক 182 মিটাৰ মানে বহুতে ডাঙৰ আৰু ফাইনেলি এণ্ট্ৰেঞ্চ হ'লে পালোঁ এতিয়া ইয়াৰ পৰা ডাইৰেক্ট লিফ্ট লৈ পিনে ওপৰলৈ যাম আমাৰ স্লটটো 2 PM আছিলে এতিয়া হৈ আছে 1:15 চ' আফটাৰ চাম টাইম আমি ওপৰলৈ যাম ওপৰত কি ভিউ পাওঁ আকৌ গম নাপাওঁ একো আইডিয়া নাই এতিয়া গৈহে গম পাওঁ লেটছ চি চ' আজি ষ্টেচু অফ ইউনিটিটো চোৱা হৈ গ'ল এতিয়া ইয়াৰ পৰা ওলাই থাকোঁ এতিয়া লাঞ্চ কৰোঁ লাঞ্চ কৰি পিনে নেক্সট কিবা টাইম হয় যদি চাওঁ আৰু আমাৰ লাইক হোটেলৰ পৰা ষ্টেচুটোলৈ এৰাউণ্ড 3 আৱাৰ্ছ মান লাগে 3তকৈ বেছিয়ে লাগে 3 to 4 আৱাৰ্ছ মান লাগে চ' এতিয়া চিন্স 2 PM হৈ আছে চিন্স চ' ইয়াৰ পৰা ওলাওঁতে আৰামছে 4-5 হৈ যাব তাৰপিছত যদি কিবা খোলা থাকে চাব লাগিব আৰু